রাজ্য চৰকাৰৰ অডিট ৰিপৰ্ট মতে 2020 আৰু 21 বৰ্ষত তিতাবৰৰ ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদে অন্যান্য শিতানত খৰচ কৰা 12,86,00,000 টকাৰ হিচাপ দাখিল কৰিব পৰা নাই। ঠেঙাল কছাৰী স্বায়ত্তশাসিত পৰিষদৰ নিমিলা অংকৰ নেতৃত্বত কোন তিনি ব্যক্তি? 12,86,00,000 টকাৰ হিচাপ মিলাব নোৱাৰা পৰিষদৰ নেতৃত্বত কোন কোন আছিল? রাজ্য সরকারের অডিট বিভাগে প্রেরণ করা এই দীঘলীয় প্রতিবেদনত স্পষ্টক উল্লেখ আছে তিনি ব্যক্তির নাম, যিকেইজনের জড়িয়ে কোনো বিল ভাউচারের অবিহনে 2020-21 বর্ষত পরিষদে কেবল অন্যান্য শিতানতেই খরচ করা দেখাইছিল প্রায় 12,86,00,000 টাকা। প্রতিবেদন মতে তিনি ব্যক্তির প্রথমজন হল তদানীন্তন মুখ্য কার্যবাহী সদস্য কুমুদ চন্দ্র কছাৰী। কছাৰীর নেতৃত্বতে 2020-1 এপ্রিলর পরা 2021-31 মার্চলৈকে চলিছিল হিসাব নিমিলা অঙ্ক। এই তালিকাত দ্বিতীয়জন ব্যক্তি হিসাবে আছে পরিষদর প্রধান সচিব এসিএস অধৰ ভূঞা। এইজন অধৰ ভূঞা আছিল পরিষদর ড্রয়িং এন্ড ডিসবার্সিং বিষয়া। তালিকাত তৃতীয়জন ব্যক্তি হিসাবে আছে পরিষদর তদানীন্তন গাণনিক মোহন কছাৰী। অডিট রিপোর্ট মতে এই তিনি ব্যক্তিয়ে সকলোখিনি নিমিলা অঙ্কর বাবে দায়বদ্ধ, কারণ প্রধান সচিব, মুখ্য কার্যবাহী সদস্য আৰু গাণনিকর অজ্ঞাতে খরচ করব নোৱাৰে এটকাও। অডিট রিপোর্ট অহার লগেলগে তাৎক্ষণিকভাবে ছুটিত গল এসিএছ বিষয়া অধৰ ভূঞা। ফেব্রুয়ারি মাহতেই অহা এই রিপোর্টর মতে অহা 9 মে তারিখে অডিটক দিব লাগিব 12,86,00,000 টকার খরচর তথ্য পাতি। পিছে এয়া সম্ভব নে? সঁচাকৈ 12,00,000,000 অধিক টকা খরচ করা হয়েছিল নে? ঠেঙাল কছাৰী ছাত্র সন্থার মতে এইজন কুমুদ কছাৰীয়ে 2005ৰ পৰাই প্ৰবঞ্চনা কৰি আহিছে সমগ্র জনগোষ্ঠীটোৰ লোকসকলক। মুখ্য কার্যবাহী কুমুদ চন্দ্র কছাৰী তেখেতে 2005 চনত দায়িত্ব লোৱাৰ পৰা জনগোষ্ঠীটোৰ বিভিন্ন প্ৰকাৰে শোষণ আৰু নিপীড়ন কৰি আহিছে। এজনে সেইজন মুখ্য কার্যবাহী কুমুদ কছাৰী, যাৰ নেতৃত্বত আপোনাৰ 12,000 টকাকৈ এটা পানী খোৱা ফিল্টাৰ কিনা হৈছিল, যাৰ আমোলতে এনেধৰণৰ কলেংকাৰী সংঘটিত হৈছিল, যাৰ আমোলত বিভিন্ন ধৰণে আপোনাৰ জনগোষ্ঠীটো প্ৰতাৰিত হৈছে। কেৱল ঠেঙাল সাংস্কৃতিক প্ৰকল্প আৰু সংগ্ৰহালয়ৰ অতিৰিক্ত কামৰ নামতেই দেখুৱা কোটি কোটি টকা খৰচৰ হিচাপ মিলাব নোৱাৰা কুমুদ কছাৰী নেতৃত্বাধীন পৰিষদে আৰু কত কত অন্যান্য শিতানত খৰচ কৰা দেখুৱাইছিল অডিটক। ইয়াৰো তথ্য আহি পৰিছে ND24ৰ হাতত। দুই প্ৰতিষ্ঠান ক্ৰমে টেক্স ছেভি আৰু SR বেকৰীৰ জৰিয়তে কেৱল সংগ্ৰহালয়তেই নহয় আন বহুকেইটা কাম অন্যান্য শিতানত খৰচ কৰা দেখুৱাইছে পৰিষদে। কোনো প্ৰতিষ্ঠানৰ যদি GST লোৱা নাই, আন কোনোজনৰ কথা হোৱা নাই ইনকাম টেক্স, কোনোজনক বিল দিওঁতে কৰ্তন কৰা নহ'ল শ্ৰমিক উপকৰ, পৰিমাণ উল্লেখ নকৰাকৈয়ে ইনকাম টেক্স কৰ্তন কৰা দেখুৱাই তিতাবৰৰ SDPO কাৰ্যালয়ৰ চৌহদৰ দেৱাল নিৰ্মাণৰ নামত ঠিকাদাৰ প্ৰভাৱ দত্তক দিছিল পৰিষদৰ টকা। এনেকৈ বহুকেইটা প্ৰতিষ্ঠানক এইসমূহ কৰ কৰ্তন নকৰাকৈ দিয়া হৈছিল লাখে লাখে টকা। তদানীন্তন মুখ্যমন্ত্ৰীৰ উদ্বোধনী অনুষ্ঠানত পৰিষদৰ পৰা 39,00,000 টকা লোৱা ইন্দ্ৰজিৎ টেণ্ট হাউচৰ স্বত্বাধিকাৰীয়ে মুখ নুখুলে কেমেৰাৰ সন্মুখত। প্ৰতিবেদন মতে এই সকলোবোৰৰ বাবে দায়বদ্ধ তিনি ব্যক্তিক্ৰমে মুকুট কছাৰী, ACS অধৰ ভূঞা আৰু মোহন কছাৰী। এতিয়া সকলো অপেক্ষাৰত কেতিয়া হ'ব উচিত তদন্ত? কেমেৰাত সৌৰভ মণিকাকতিৰ সৈতে তিতাবৰৰ পৰা অনুপম গগৈৰ সহযোগত কৌস্তুভ মণিকাকতিৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।